ৰঙচুৱা আঘোণ। শূন্য সন্ধ্যা এটাৰ সীমা ঠেলি পথাৰৰ বঙিয়াইদি দৌৰি ফুৰা দেখিছোঁ সোণগুটীয়া আঘোণ। এজাক খৰালিৰ কিচিৰ মিচিৰ শব্দই সেচুকি নিশেষ কৰা দেখিছোঁ কঙালীৰ শূন্যতা। তোৰ তোলাটোৰ দুগালতচোন সৰিয়হতলিৰ হালধীয়া। তোৰ বাঁহপতীয়া দুচকুতচোন নতুনৰ নিখুঁত হেঙুলীয়া। আহিনৰ পথাৰৰ কাচি জন্তু এতিয়া পকি ৰঙচুৱা। চহা কৃষকৰ সেই যে মাকৈ গুটীয়া সপোনটো আঘোণৰ সোণালী কেৰাহীত পৰি এতিয়া ফুলি উঠা দেখিছোঁ। মনৰ হেঁপাহবোৰ ডাঙৰিৰ ভৰত দৌ খাই পৰা দেখিছোঁ। কাজিয়ালি ৰ'দত বহি সিয়া কোনে শুকুৱাইছে কুঁৱলীখনা চুলি। বতাহৰ সংগীতত সিয়া কোন কাতল ফুটা গাভৰুৰ নাচোন। ডাউনিৰ বুকুৰ দলিয়নিতচোন নৰা পেপাৰ কুকুৰী। হালোৱা ডেকাই মনতে চোতাল পাৰি আবুৰেৰে ৰখা সেই যে জলফাই গুটীয়া সপোনটো কুঁৱলীৰ কোমলতাই আজি নিমজকৈ সজাইছে। আঘোণৰ পূৰ্ণতাই জলতৰংগৰ দৰে ছন্দময় কৰি তুলিছে কোনোবা প্ৰেমিক ডেকাৰ মন। সোণগুটি চপাই চপাই আনিম তোক ন খোৱাৰ ন চাউল সিজাই খোৱাবি মোক।